নমস্কাৰ খুলুমবাই পুনৰবাৰ মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ মোৰ অন্য এটি নতুন ভিডিঅ'ত। আজি 3 মাহৰ মূৰত আহিছোঁ দে ভিডিঅ' এটি বনাবৰ কাৰণে। ইমান দিন হ'ল মোৰ ভিডিঅ' দিয়াই নাছিলোঁ, শ্বৰ্ট ভিডিঅ' দি আছিলোঁ আৰু আজি বহুত দিনৰ মূৰত ভিডিঅ' বনাবলৈ মন গ'ল, সেয়েহে তাতে চানডেও আজি, সেইকাৰণে ভিডিঅ' বনাবলৈ ষ্টাৰ্ট কৰি দিছোঁ। আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব বুলি। আজি মই কি বনাম আপোনালোকক দেখাই লৈছোঁ বলক। এয়া হৈছে লোকেল চিকেন, হাজবেণ্ডে লৈ আনি দিলে। লোকেল চিকেন মই মচন্দৰী পাতেৰে বনাম। এইটো দেখিবলৈ পাইছেনে? এইটো চালাড বনাম। এইটো হৈছে দীঘল তিয়হ, এইটো আমেৰিকান কুকুম্বাৰ বুলি কোৱা হয় আৰু লং কুকুম্বাৰ বুলিও কোৱা হয়। এইটো মই তিয়হ গছ লগাইছিলোঁ, তাতে গুটি আছিল, তো সেনেকৈ হৈছে। আৰু এবিধ কোনে কোনে খাই পাইছে কমেণ্ট কৰি জনাবচোন। দুটা সৰু চাইজৰ আলু লৈছোঁ আৰু দুটা ডাঙৰ চাইজৰ পিঁয়াজ লৈছোঁ। পিঁয়াজ আৰু আলুখিনি মই এতিয়া কাটি ল'ম। মাংসখিনি পৰিষ্কাৰকৈ ধুই লোৱাৰ পিছত হালধি নিমখ এতিয়া ইয়াতে সানি ল'ম। নিমখ হালধিবোৰ চাৰিওফালে লগাকৈ ভালদৰে এতিয়া লুটিয়াই পুটিয়াই সানি ল'লোঁ। এতিয়া মুছন্দৰী পাতখিনি পৰিষ্কাৰকৈ ধুই লৈ মিক্সিৰ বাতিটোত লৈ লৈছোঁ। এতিয়া দিম কেইটামান জালুক ফ্লেভাৰৰ কাৰণে আৰু অকণমান পানী দি এইখিনি এতিয়া গ্ৰাইণ্ড কৰি ল'লোঁ। এতিয়া গেছটো লগাই ল'লোঁ। এতিয়া কেৰাহীটো গৰম হোৱাৰ পিছত দিলোঁ মিঠাতেল, কেইটামান গোটা জিৰা আৰু কাটি লোৱা পিঁয়াজ। পিঁয়াজখিনি এতিয়া আধা ভাজি লোৱাৰ পিছত ইয়াতে দি দিলোঁ মাংসখিনি। হালধিৰ ৰংটো হোৱা নাছিল কাৰণে আকৌ অকণমান হালধি এড কৰি দিলোঁ। এতিয়া জলকীয়া দিলোঁ 4টা। মাংসখিনি মই ঢাকনি লগাই ধুনীয়াকৈ ভাজি লৈছোঁ। তাৰপিছতে দিলোঁ আদা নহৰুৰ পেষ্ট আৰু কাটি ৰখা 2টা আলু। আলু দিয়াৰ পিছত আৰু পুনৰ ঢাকনি লগাই মই ভাজিছোঁ। যেতিয়া মাংসখিনি অলপ ৰঙচুৱা হ'বলৈ ধৰিছে তেতিয়া মই দি দিলোঁ এয়া মচন্দৰী পাতৰ পেষ্টখিনি দিয়ে অকণমান লুটিয়াই পুটিয়াই দিয়াৰ পিছতে মিক্সিৰ বাতিটোতে মই 2 বাতি পানী লৈ ইয়াতে এড কৰি দিলোঁ। এতিয়া সিজিবৰ বাবে 20 মিনিট সময় ঢাকনি লগাই থ'ম। এইফালে মোৰ এতিয়া ভাতটো হৈ গৈছে। বহুত গৰম, বহুত ঘামিছোঁ। চব্জিখন হোৱামান অলপ ফেনৰ বতাহ খাবলৈ আহিছোঁ আৰু লগতে ইয়াতে তিয়হটো মই এতিয়া কাটিম। হাতখন ধুই লওঁ, খামোচা, যিহেতু এতিয়া তিয়হ কাটিম। ইমানে দীঘল কেমেৰাত আটাই নাই, টুকুৰা কৰি লওঁ মাজতে। এইটো চাওক তেতিয়া একেবাৰে তিয়হটোৱে আৰু তিয়হ গুটিটোৰ দৰে ছেইম গুটি। কি গৰম দিছে অ' বাপৰে বাপ, মানুহ মৰিব লাগিব। ভাত বনাবলৈ বৰ দিগদাৰেই এনেকুৱা গৰমত। ইমান অৱস্থা বেয়া হৈছে। নেমুটো বৰফ চেপি দিছোঁ। চাট মছলা, অকণমান চাট মছলা দি দিওঁ। মিক্স চালাড হৈ গ'ল ৰেডি। দীঘল তিয়হৰ চালাড ৰেডি হৈ গ'ল। অকণমান খাই যাওঁ দেই। ভাল লাগিছে ৰে, টেষ্টি আছে, মজা। এতিয়া মই 20 মিনিটৰ পিছত ঢাকনিখন উঠাই চাইছোঁ। আলু সিজি গৈছে ধুনীয়াকৈ। নিমখৰ পৰিমাণটো চাওঁ জুতি, অকণমান নিমখ দিব লাগিব। এতিয়া মোৰ তৰকাৰীখন ৰেডি হৈ গৈছে। এতিয়া ইফালে
কাচকল ভাজি আছোঁ। মোৰ এতিয়া মুছন্দৰী পাতেৰে লোকেল চিকেনৰ পাতলা জোলখন হৈ গ'ল ৰেডি, আৰু লগতে কাচকলো ভাজিলোঁ আৰু তিয়ঁহৰ চালাডখনো হৈ গ'ল। আকৌ ভাজি এখন বনাম বুলি ভাবিছিলোঁ, কিন্তু ইমান গৰম নোৱাৰি, একদম গৰমত চাওকচোন ঘামি অৱস্থা নাই, কিমান বাৰ যে মুখ ধুলোঁ। बात तो सही है। এয়া এতিয়া খাবলৈ বহিছোঁ দেই, খাওঁ। বহুত ধুনীয়া হৈছে। এয়া মোৰ ফেভৰেট মাংস পিছকে খাওঁ প্ৰথমে, আমুঠু পদ বুলিও কয় নেকি। ধুনীয়া হৈছে। যিসকলে আজিলৈকে এবাৰো বনাই খোৱা নাই মুছন্দৰী পাতেৰে লোকেল মুৰ্গী, এবাৰ বনাই খাবচোন, সোৱাদ পাব। যিহেতু আজি দেওবাৰে মাংস খাবলৈ মন যায়, সেইকাৰণে ইয়াক মাংস আনিবলৈ দিলোঁ। কিন্তু ই ক'লে ইমান গৰমত খাবা জানো, মই ক'লোঁ খাম দিয়া, পাতলা জোল বনাম, সেয়ে আনিবলৈ দিলোঁ। সেইকাৰণে এতিয়া ইমান গৰমত বেছি মছলা দি খাবলৈ মন নাযায়, সেইকাৰণে অকল পিঁয়াজ, আদা, নহৰু আৰু জিৰা কেইটামান পেলাই দিছিলোঁ, সেই দি বনাইছোঁ চিম্পলকৈ। আৰু জালুক কেইটামান দিছিলোঁ পেলাই, জ্বলা হ'বৰ কাৰণে নহয়, ফ্লেভাৰটোৰ কাৰণে জালুকৰ। এই দীঘল তিয়ঁহটো সোৱাদ আছে। বনাই খাবচোন আপোনালোকে, এবাৰ খাই ভাল পাব। তো আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। ভিডিঅ'টো চাই কেনে পালে লাইক কৰি জনাবলৈ নাপাহৰিব, আৰু যিসকলে মোৰ ভিডিঅ' আজি ফাৰ্ষ্ট চাই আছে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব। তেতিয়াহ'লে আহিছোঁ, নমস্কাৰ।